লক্ষীমপুৰত জহিং ৰঙা নদীৰ বানত বিধ্বস্ত হৈছে বহু গাঁও। ৰঙা নদী জলবিদ্যুৎ প্ৰকল্পই আকচান নিদিয়াকৈ পানী এৰি দিয়াৰ অভিযোগ উঠিছে এতিয়া ৰাইজৰ মাজত। ৰঙা নদীৰ বানত আবদ্ধ বহু পৰিয়াল, ইফালে জহিং নদীৰ বানত বহু গাঁও জলমগ্ন হোৱাৰ লগতে গড়কাপ্তাৰী পথৰ ওপৰেৰে বৈছে এতিয়া পানী। আমি দৃশ্য দেখুৱাইছোঁ, লক্ষীমপুৰত ভয়াৱহ বানৰ কবলত পৰিছে লক্ষীমপুৰ। আৰু লক্ষীমপুৰত জহিং ৰঙা নদীৰ বানত বিধ্বস্ত হৈছে বহু গাঁও। ৰঙা নদী জলবিদ্যুৎ প্ৰকল্পই আগজাননি নিদিয়াকৈ পানী এৰি দিয়াৰ অভিযোগ ৰাইজৰ। ৰঙা নদীৰ বানত এতিয়া আবদ্ধ বহু পৰিয়াল, ইফালে জহিং নদীৰ বানত বহু গাঁও জলমগ্ন হোৱাৰ লগতে গড়কাপ্তাৰী পথৰ ওপৰেৰে বৈছে পানী। আমি পোনপটীয়া দৃশ্য আপোনালোকক দেখুৱাই আছোঁ এই মুহূৰ্তত, আৰু যথেষ্ট পানী বঢ়া দেখিবলৈ পোৱা গৈছে। আতংকিত হৈ পৰিছে সকলো লোক, কাৰণ মুহূৰ্তৰ ভিতৰতে এইদৰে যথেষ্ট পানী বাঢ়িছে। আৰু এই সন্দৰ্ভত অধিক জনাব লক্ষীমপুৰ ব্যুৰ' চিফ জিতুমণি নেওগে। পুৱাই ৰঙা নদীত ইতিমধ্যে পানী ভীষণ বাঢ়িছে আৰু তাৰ লগে লগে জহিঙত বাঢ়িছে। আৰু ইয়াৰ প্ৰথম কথা হ'ল যে ৰাইজৰ সন্দেহ হৈছে যে নিপকোৱে পানী এৰি দিছে, যাৰ ফলত এনেধৰণে পানী বৃদ্ধি পাইছে, অস্বাভাৱিক পানী বৃদ্ধি, যাৰ পৰিণতি দেখুৱাবলৈ চেষ্টা কৰিছোঁ জহিং নদীয়ে কেনেধৰণে ধ্বংসস্তূপত পৰিণত কৰিছে ইটোৰ পিছত সিটো ঘৰ। আমি পোনে পোনে দেখুৱাইছোঁ এয়া জহিং নদী ধ্বংসস্তূপত পৰিণত হোৱা এটা ঘৰ। এই ঘৰটো ইতিমধ্যে উটুৱাই লৈ গৈছে আৰু টিঙৰ চালি এনেধৰণে পৰি আছে ইয়াত। এনেধৰণে এটা ঘৰ নহয়, এই গলিটোৱেদি যদি যোৱা যায় দেখিবলৈ পোৱা যাব প্ৰায় 10টাৰো অধিক ঘৰ একে অৱস্থা। আমি দেখুৱাবলৈ যত্ন কৰিছোঁ কি ধৰণে আচলতে জহিং নদী বানে ইতিমধ্যে সৰ্বশান্ত কৰিছে বহু এলেকা, আৰু একেলগে ৰঙা নদী বানত ইতিমধ্যে বহু লোক আবদ্ধ হৈ পৰিছে। কাৰণ ৰঙা নদীত ভীষণ পানী বাঢ়িছে আৰু যাৰ ফলত দেখা গৈছে যে তাত থকা লোকসকল ইতিমধ্যে এক হাবু ডাবু পৰিস্থিতিৰ সৃষ্টি হৈছে। মই এই ঘৰৰ যি মালিক, মই তেওঁৰ ওচৰলৈ আহিবলৈ যত্ন কৰিছোঁ। আপোনাৰ ওচৰলৈ আহিছোঁ, কেইটা বজাত পানী আহিলে আৰু কেনেধৰণে গোটেই সমগ্ৰ প্ৰায় 8টামান বজাত আহি পাইছে। মই গেছখন জ্বলাবলৈ চাহ বনাবলৈ লৈছিলোঁ, তেতিয়া পানীখন আহি মানে ঘপককৈ আহি পেলাই পানীখন যেনিবা একো বস্তু ওলাব পৰা নাই। ঘৰ সব নদীয়ে উটুৱাই লৈ গ'ল, চব ঘৰ উটুৱাই লৈ গ'ল, ঘৰ উটুৱাই লৈ গ'ল। মোৰ ব্ৰইলাৰ ফাৰ্ম চাৰ্ম ব্ৰইলাৰ ফাৰ্ম আছিলে, ব্ৰইলাৰ আছিলে চব উটুৱাই লৈ গ'ল। তাৰপিছত লগত যিমান হাঁহ কুকুৰা আছিলে চব লৈ গ'ল, ধান চাউল একো ওলাব নোৱাৰিলোঁ, চব পানীয়ে উটুৱাই লৈ গ'ল। মানে আপোনাৰ চকুৰ আগতে ঘৰ, মোৰ চকুৰ আগতে ঘৰ চব মানে বাঢ়ি গৈছে, একো বস্তাব নোৱাৰিলোঁ। এইবোৰ নতুনকৈ আকৌ এইখিনি চেনেল কাটিছিলে যে চৰকাৰৰ ফালৰ পৰা, সেই চেনেলখনো এনেকুৱা কাটি বান্ধিছে তাৰমানে যি নেকি পানী কোনো পৰ্যায়ে সেইটো চেনেলত নাযায়, বন্ধ কৰি পেলাই সেইটো অকস্মাত সেইখন ভাঙি পেলাই আকৌ পুনৰ নদী এইফালে দি সোমাই আহিছে। এয়া হ'ল এজন ব্যক্তি যাৰ ঘৰ ইতিমধ্যে গুচি গৈছে, তেওঁ একো বচাব নোৱাৰিলে। মই দেখুৱাইছোঁ কেনেধৰণে ধ্বংসস্তূপত পৰিণত হৈছে, যদি চাই বিচনা পৰি আছে গছৰ লগত দেখিবলৈ পাব, টিঙৰ চালি পৰি আছে গছৰ লগত, আৰু তেওঁ যিটো ঘৰ আছিলে সেই ঘৰটো এতিয়া ডাঙৰ এটা বৃহৎ খাললৈ পৰিণত হৈছে। এইটো এটা দৃশ্য। আৰু একেধৰণে দেখুৱাইছোঁ যে ইতিমধ্যে জহিঙৰ যি গড়কাপ্তানী পথ আছে তাত দেখিবলৈ পোৱা গৈছে ইতিমধ্যে টিঙৰ পৰা আৰম্ভ কৰি সকলো যি যাৱতীয় বস্তু ইয়াত উঠোৱা হৈছে, আৰু যিখন দলং জহিং নদীৰ দলং ইতিমধ্যে বহি গৈছে। মই দেখুৱাবলৈ যত্ন কৰিছোঁ যে জহিং নদীৰ ওপৰত থকা যিখন কাঠৰ দলং আছে ইতিমধ্যে বহি গৈছে, আৰু যিকোনো মুহূৰ্তত এই দলংখন ভগাৰ সম্ভাৱনা পাবলৈ পৰিছে। যদি চাই দেখিব যে ইয়াৰ মাজৰ অংশটো ইতিমধ্যে বহি যোৱা পৰিলক্ষিত হৈছে, আপোনালোকে দেখিব যে এই মাজৰ অংশত ইতিমধ্যে বহি গৈছে আৰু কাঠৰ দলংখন যিকোনো মুহূৰ্তত খহি পৰিব পাৰে, আৰু যাৰ কাৰণে ইতিমধ্যে আৰক্ষীয়ে ইয়াত যোৱা বাধা কৰিছে। মই দেখুৱাবলৈ যত্ন কৰিছোঁ যে এয়া হ'ল জহিং নদীৰ অৱস্থা, আৰু বহু লোক জহিং নদীৰ ইপাৰেও দেখিবলৈ পোৱা গৈছে, বহু লোক ইতিমধ্যে আবদ্ধ হৈ আছে। এনেধৰণে দেখা গৈছে জহিং নদীয়ে পুৱাৰ পৰা প্ৰায় 2-3 ঘণ্টা ধৰি যিধৰণৰ ভয়াৱহ পৰিস্থিতিৰ সৃষ্টি কৰিলে তাৰ পিছৰ পৰিৱেশ আমি দেখুৱাইছোঁ। আৰু দেখুৱাম, মই যত্ন কৰিম বিভিন্ন ঠাইত কেনেধৰণে আচলতে জহিং নদীয়ে ধ্বংসস্তূপত পৰিণত কৰিছে। জহিং নদীৰ বিভিন্ন স্থান দেখুৱাবলৈ আমি যত্ন কৰিম। মই প্ৰথমে দেখুৱাইছোঁ যে ইতিমধ্যে পথৰ ওপৰত বহু লোক আহি পৰিছে, কাৰণ তেওঁলোক থাকিবলৈ ঠাই নাই। এইটো এটা পকী ঘৰ, মই দেখুৱাইছোঁ এইটো এটা পকী ঘৰ, ইতিমধ্যে পকী ঘৰৰ এটা অংশ ইতিমধ্যে লৈ যোৱা পৰিলক্ষিত হৈছে। মই দেখুৱাইছোঁ কিমান আচলতে প্ৰবল বানপানী আহিছিলে, আপোনালোকে ইয়াতে গম পাব যে পকী ঘৰৰ এটা অংশ লৈ গৈছে। কি কয় এই পকা ঘৰটো ইতিমধ্যে ভাঙি নিছে, পানী বহুত বেছিকৈ পানী অহাৰ কাৰণে মানে এইটো যেনেকৈ আহিছে পানীটো গোটেইখিনি ভঙা হ'ল মানে, আৰু আমাৰ সেইপিনেও ভঙা হ'ল, আমাৰ যিমান অৰিজিনেল ডকুমেণ্টছ আমি পঢ়া লিখা লোৱা হয় ন, আমাৰ ডকুমেণ্টছ গোটেইখিনি তিতি অৱস্থা নাইকিয়া, ঘৰত একো নাই, চাউলৰ বস্তা আছিলে চাউলৰ বস্তাও তিতি গুচি গ'ল, গেছো উটুৱাই গুচি গ'ল, মানে চব গ'ল, একোৱেই নাই, মানে একোৱেই নাই তেওঁলোকৰ হাতত। মই দেখুৱাইছোঁ এয়া পানীৰ প্ৰকোপ, এনেধৰণে দেখা গৈছে পকী ঘৰ ভাঙি নিছে আৰু ইতিমধ্যে বাৰাণ্ডাখন খহি পৰিছে এইটো গৃহৰ। আৰু একেধৰণে অন্য কিছুমান দৃশ্য আপোনালোকক দেখুৱাবলৈ যত্ন কৰিছোঁ, কেনেধৰণে আচলতে
জহিং নদীর বানে বিধ্বস্ত করেছে সমগ্র অঞ্চল, তার এক দৃশ্য আরো দেখাবলে আমি যত্ন করেছি, ভয়াবহ দৃশ্য আমার ক্যামেরা বন্দী হয়েছে, আপনি দেখবলে যত্ন সাব যে এই এই দিকটা চাওক, আপনি এই পথে চাওক যে কিমান পানি, এগারী মহিলা আছে এককাললেকে পানি আর ঘর সম্পূর্ণরূপে পানি, কেবল এটা ঘর নয় ইয়াত বিভিন্ন ধরনের প্রায় 50-60টা ঘর আছে, প্রতিটো একে ধরনের অবস্থা দেখবলে পাওয়া গেছে, প্রতিটো ঘরতে একে অবস্থা, এই এফালে যদি চাই একে দৃশ্য দেখবলে পাব, ইতিমধ্যে দোকান উড়ি গেছে, দোকান ইতিমধ্যে উটুয়াই নিছে, মই আপনার সব আইসো কিমান কিমান আর কিমান এই অঞ্চলটা কিমান হয়েছে? নয় প্রায় 6টামান বাজারপা আমি দেখবলে পাইছিলো যে গোটেই জলাশয় অঞ্চল জহিং নদীর যে বাঢ়নি পানি, আমি কেইবাবারও জেলা প্রশাসনক জানাইছিলো, কেইবাবারও আমি অসম সরকারকো ইয়ার বিষয়ে আমি লেটার দিছো, কিন্তু জহিং অঞ্চলের কারণে কিন্তু ইয়াত এতিয়া আপনি সাব প্রায় 400মান ঘর আছে, 400মান ঘর আছে এলাকাত গোটেই জলাশয়, গোটেই ঘর রাতেপা 6টা বাজার পর শান্তি নাই, তেওঁলোকে আই রাস্তা তোলাবলগিয়া হয়েছে, চারিখা ঘর প্রায় হেক আর গোটেই মানুষ রাস্তা আহিবলগিয়া হয়েছে, হয় কোলে এই পরিবেশ আর এই ধরনের দেখা গেছে যে জহিংর পরিবেশ দেখাইছো, আর ইতিমধ্যে দোকান ঘর ইয়াত দেখবলে পাওয়া গেছে, পানিয়ে ইতিমধ্যে ইয়াত উটুয়াই নেওয়া পরিলক্ষিত হয়েছে একাংশ, আর এই এই পরিবেশ হল জহিংর, আর এনে ধরনের দেখা গেছে যে জহিংর বানে পুয়ায় সকলকে স্তম্ভিত করে তুলিছে, আর একটা কথা মানে জানি বিচার নিপকুয়ে যেহেতু পানি এড়ি দিয়ে কাকো নুকুয়াত, হয় নিপকুয়ে পানি এড়ি দিয়ে জেলা প্রশাসনক জানায় নজানায় আমি নাজানো, কিন্তু জেলা প্রশাসনক যদিও জানায় আমার স্থানীয় রাইজক, যে আমার জহিং অঞ্চলের রাইজক কোনোদিনে জেলা প্রশাসনে আমাক অবগত নকরে, যার কারণে সেই কারণে এনে অবস্থা হয়েছে, আর এই চাইছে আপনাদের প্রায় 450 ঘর, 450 ঘর বলে কৈছে, কিন্তু 450 ঘর মান হব, 450 ঘরের পরিয়াল আজি এই রাস্তাত উঠি আহিবলগিয়া হয়েছে, 450 ঘর পরিয়াল ইতিমধ্যে রাস্তাত আছে, আর ঘর থাকবলে অবস্থা নাই, এ হল জহিংর বানর এক পরিস্থিতি।